মৰিগাঁৱত ভয়ংকৰ ঘটনা। প্ৰচণ্ড ধুমুহাত চলন্ত অট'ত গছ পৰি থিতাতে মৃত্যু ছাত্ৰৰ। আহত হৈছে কেইবাগৰাকী যাত্ৰী। মৰিগাঁৱৰ দীঘলবৰীত সংঘটিত হৈছে করুণ ঘটনা। ধুমুহাৰ ৰিমালৰ তাণ্ডৱত প্ৰাণ গল এজন কলেজীয়া ছাত্ৰৰ। মৰিগাঁৱৰ ধূপগুৰিৰ কৌশিক আম্ফি নামৰ কলেজৰ ছাত্ৰ এজনে উঠি অহা যাত্ৰীবাহী চলন্ত টেম্পু বাহনখনৰ ওপৰত উভালি পৰিল এডাল প্ৰকাণ্ড গছ। টেম্পু বাহনখনত কলেজীয়া ছাত্ৰজনৰ লগত আছিল আন কেইবাগৰাকীও যাত্ৰী। ইতিমধ্যে ছাত্ৰজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰাৰ লগতে আহত যাত্ৰীসকলক উন্নত চিকিৎসাৰ বাবে ততাতৈয়াকৈ মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। মৰিগাঁৱৰ দীঘলবৰীত সংঘটিত হৈছে করুণ ঘটনা। ধুমুহাৰ ৰিমালৰ তাণ্ডৱত প্ৰাণ গল এজন কলেজীয়া ছাত্ৰৰ। মৰিগাঁৱৰ ধূপগুৰিৰ কৌশিক আম্ফি নামৰ কলেজৰ ছাত্ৰ এজনে উঠি অহা যাত্ৰীবাহী চলন্ত টেম্পু বাহনখনৰ ওপৰত উভালি পৰিল এডাল প্ৰকাণ্ড গছ। টেম্পু বাহনখনত কলেজীয়া ছাত্ৰজনৰ লগত আছিল আন কেইবাগৰাকীও যাত্ৰী। ইতিমধ্যে ছাত্ৰজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰাৰ লগতে আহত যাত্ৰীসকলক উন্নত চিকিৎসাৰ বাবে ততাতৈয়াকৈ মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। News Desk Report, News 13.